Lisa, bo, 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 Lisa, Lucy, bo, hey. Ra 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 Lisa, out, get out. Yeah, Lisa, out, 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 out. Lisa, out, Bishwanath, call Bishwanath. So keep going here. Ah, Lisa. Ah, Lisa. Lisa, ah, ah, Lisa. Ah, Lisa. Ah, ah, Lisa. Ah, Lisa, ah, ah, Lisa. I thought I don't like Lisa. Lisa, man, hunting Lisa, yeah. Lisa, ah, ah. Lisa, ah, ah. Hunting, ah, ah, ah. Toss money. So good, lots of money. Huh? Ayata, put, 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 put it out. Ah, bo, head bo. Besides, come on, no, besides, besides, not hanging on. No, besides, come on, take no. Come on, my take. So, kita bo hai. যা ভাত খাব লাগিব বিছনাত বেছি থাকিলে বেয়াটো বুঝা লুচিটো ভাল নহয় আমাৰ লুচি ভাল হোৱা হয় আমাৰ লুচি হেৰি নকৰিলে নকৰিলে হয় আমাৰ লুচি একদম ভাল নহয় কৈছো নহয় আমাৰ লুচি একদম ভাল হয় চাৰ্লি ক'ত যাও ক'ত যাও হা পৰা হা Huh? Nini, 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 বইটা দুটা বইটা কেনেকৈ বইটা মানুহ অলপ চকীটো বহে তহঁতে কেনেকুৱা হলি যে চকীত একদম নাই খালি বিছনা বিছনা তল বিছনা বিছনা তল হা চকীত বহিলে কিমান ভাল জানানে চকীত বহিব লাগে লিজা খালি বিছনা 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 আমাৰ এটা বিল্ডিং ঘৰ নাই বুলিহে The building ঘৰ থকা আছে তাহলে বিল্ডিং ওপৰত উঠিব পাৰিলে এখনে বিছনা আছে ঘৰ এটো কছি কছি এই বিছাৰ বিছাৰ লাগে যা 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 কোট হৈ গল তাই খালি বিছনা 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 আমাৰ সালি ঠিক আছে না সালি হ্যাঁ না সালি ঠিক আছে না হ্যাঁ না সালিও নাই বই থাক